নমস্কাৰ প্ৰিয় নিউজৰ দৰ্শকসকলক স্বাগতম জনাইছো। আমি দি আছো নিৰ্বাচনী পৰ্যালোচনাৰ বিভিন্ন খবৰ দি আছো। প্ৰথম পৰ্যায়ৰ ভোটগ্ৰহণৰ দিনাখনি তেজপুৰ লোকসভা সমষ্টিৰ অন্তৰ্গত ৰঙাজান গাঁও পঞ্চায়তৰ গুদামপাৰা যি ভোটগ্ৰহণ কেন্দ্ৰ আছে, সেই ভোটগ্ৰহণ কেন্দ্ৰত দেখা গ'ল এম জি ভি কে ভান আৰু পল্লৱভূষণ দাসক একেলগে দেখা গ'ল। বিগত সময়ছোৱাত তেজপুৰ লোকসভা সমষ্টিৰ দুয়োগৰাকী প্ৰাৰ্থীয়ে বিভিন্ন বাক বিতণ্ডাত লিপ্ত হৈছিল, কিন্তু পৰৱৰ্তী সময়ত দুয়োজন প্ৰাৰ্থীক একেলগে দেখা পোৱাত বিভিন্ন ভোটদাতা ৰাইজৰ মাজত আচলতে এক প্ৰতিক্ৰিয়াৰ সৃষ্টি হৈছে। কিন্তু সেই ভোটগ্ৰহণ কেন্দ্ৰটোত ভোটগ্ৰহণ ই ভি এমক লৈ ব্যাপক হুলস্থুলৰ পৰিৱেশৰ সূচনা হৈছিল। কি কাৰণে, যিহেতু ই ভি এমত যিকোনো চিহ্নতে যদি আপুনি ভোটদান কৰে তেতিয়াহলে পদুম ফুলৰ চিহ্নত ভোট দিয়াৰ সংকেত বাজি উঠিছিল। গতিকে এনেধৰণৰ ঘটনাৰ খবৰ পোৱাৰ পাছতেই কংগ্ৰেছৰ এম জি ভি কে ভানৰ বিজয়ী পল্লৱভূষণ দাস একেলগ হৈ পেলাই সেই একেটা লোকসভা সমষ্টিত আহি তেওঁলোক দুয়োজনে হাত মিলায়। গতিকে এনেধৰণৰ পৰিৱেশ দেখা পোৱা গৈছে। অনুৰূপ পৰিৱেশ এটা অভাৱনীয় পৰিস্থিতিৰ পৰৱৰ্তী সময়ত তেজপুৰ লোকসভা সমষ্টিৰ দুয়োগৰাকী প্ৰাৰ্থী অত বাক বিতণ্ডাৰ মূৰত এনে পৰিৱেশে কিন্তু ভোটাৰ ৰাইজৰ মাজত এক ব্যাপক প্ৰতিক্ৰিয়াৰ সৃষ্টি কৰিছে।